নমস্কাৰ হেল্প এণ্ড গাইডলৈ সকলোকে পুনৰ স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টিত আছে ভাৰতৰ অৰ্থনীতিৰ সম্পৰ্কে ভাৰতবৰ্ষৰ অৰ্থনীতিৰ প্ৰধান বৈশিষ্ট্যসমূহ হৈছে নিম্ন জনমূৰী আয় জনমূৰী আয়ৰ মন্থৰ বৃদ্ধি অত্যাধিক জনসংখ্যাৰ চাপ দাৰিদ্ৰতা কৃষি নিৰ্ভৰশীলতা বৰ্ধিত নিবনুৱা সমস্যা আৰু পৰিকল্পনাভিত্তিক উন্নয়ন প্ৰথম বৈশিষ্ট্যটো হৈছে নিম্ন জনমৰী আয় ভাৰতবৰ্ষৰ লোকসকলৰ জনমৰি আয় নিম্নমানৰ আৰু এজন লোকৰ জীৱন নিৰ্বাহৰ মানদণ্ডৰ প্ৰধান সূচকটো হৈছে তেওঁৰ আয় মানুহজনৰ জীৱন নিৰ্বাহৰ মানদণ্ড নিৰ্ভৰ কৰিব তেওঁৰ আয়ৰ ওপৰত যদি তেওঁৰ আয় কম হয় তেতিয়া তেওঁৰ জীৱন নিৰ্বাহৰ মানদণ্ডও নিম্ন হয় বৰ্তমান সময়ত দেখা যায় যে কোনো এজন লোকৰ খাদ্য বস্ত্ৰ বাসস্থানৰ বাবে যিমান খৰচ হয় তাৰ তুলনাত জনমুৰি আয়ৰ পৰিমাণ তেনেই কম অৰ্থাৎ জনমুৰি আয়তকৈ খৰচৰ পৰিমাণ অধিক হোৱাৰ বাবে সাধাৰণ জনগণে অতি কষ্টেৰে জীৱন নিৰ্বাহ কৰিব লগা হয় জনমুৰি আয় হৈছে কোনো এটা বছৰত এজন ব্যক্তিয়ে গঢ় হিচাপে বছৰি লাভ কৰা আয়ৰ পৰিমাণ বা ইনকমৰ পৰিমাণ অৰ্থাৎ কোনো এটা বছৰত এজন ব্যক্তিয়ে কিমান পৰিমাণৰ টকা উপাৰ্জন কৰিলে সেয়াই হৈছে তেওঁৰ জনমূৰি আয় আন এটা বৈশিষ্ট্য হৈছে জনমুৰি আয়ৰ মন্থৰ বৃদ্ধি অৰ্থাৎ জনমূৰী আয় ইমান লেহেমীয়া গতিত কিয় বৃদ্ধি পাইছে ইয়াৰ প্ৰধান কাৰণটো হৈছে ভাৰতীয় অৰ্থনীতি অত্যাধিক জনসংখ্যাৰ দ্বাৰা ভাৰাক্ৰান্ত দেশখনৰ জনসংখ্যা বৃদ্ধি অনুপাতে জাতীয় আয় বৃদ্ধি হোৱা নাই জনসংখ্যা হিচাপত চীন দেশৰ পিছতে বিশ্বত দ্বিতীয় স্থান অধিকাৰ কৰা ভাৰতবৰ্ষত অভাৱনীয় জনসংখ্যা বৃদ্ধিৰ বাবে অন্ন বস্ত্ৰ আৰু বাসস্থানৰ সমস্যাৰ লগতে নিবনুৱাকে ধৰি অনেক সমস্যাই দেখা দিছে অৰ্থাৎ জনসংখ্যা বৃদ্ধি সমস্যাৰ বাবেই জনমূৰী আয় বৃদ্ধি হ'ব পৰা নাই ভাৰতীয় অৰ্থনীতিত আন এটা বৈশিষ্ট্য দেখা যায় সেইটো হৈছে দৰিদ্ৰতা পৃথিৱীৰ মুঠ দৰিদ্ৰ লোকৰ এক তৃতীয়া অংশই ভাৰতত বাস কৰে পৃথিৱীৰ যিমান দৰিদ্ৰ লোক আছে তাৰ তিনিভাগৰ এক অংশ ভাৰততে আছে আৰু দৰিদ্ৰ মানে হৈছে যিসকল লোকৰ অন্ন বস্ত্ৰ আৰু বাসস্থান অভাৱ খাদ্য বস্ত্ৰ বাসস্থান এই তিনিওটা যেতিয়া এজন লোকৰ নাথাকে বা ইয়াৰ ভিতৰত যদি দুটা থাকে বা এটা নাথাকে তেতিয়াও তেওঁক দৰিদ্ৰ লোক বুলি কোৱা হয় আৰু এনে লোকৰ সংখ্যা ভাৰতত অত্যাধিক ভাৰতীয় অৰ্থনীতিৰ আন এটা গুৰুত্বপূৰ্ণ বৈশিষ্ট্য হৈছে কৃষি নিৰ্ভৰশীলতা ভাৰতীয় অৰ্থনীতি সম্পূৰ্ণৰূপে নিৰ্ভৰশীল কৃষিৰ ওপৰত ভাৰতীয় জনসাধাৰণৰ দেখা যায় যে জীৱন নিৰ্বাহৰ বাবে যিহেতু উপাৰ্জনৰ প্ৰয়োজন আৰু তাৰ বাবে কৃষি শিল্প উদ্যোগ ব্যৱসায় চাকৰি আদিৰ দৰে কৰ্মত আত্মনিয়োগ কৰে কিন্তু পৰম্পৰাগতভাৱে দেশৰ বেছি সংখ্যক লোকেই কৃষি কাৰ্যৰ লগত জড়িত যদিও শিল্প ব্যৱসায় চাকৰি আদি কৰে তথাপিও কৃষিৰ লগত জড়িত লোকৰ সংখ্যা অধিক আৰু সেয়ে ভাৰতৰ অৰ্থনীতি প্ৰধানকৈ কৃষিৰ ওপৰত নিৰ্ভৰশীল বুলি কোৱা হৈছে কিন্তু ঊনৈছশ একাৱন্ন চনত প্ৰথম পঞ্চবাৰ্ষিক পৰিকল্পনাৰ সময়ত যিমান আছিল কৃষিজীৱী লোকৰ সংখ্যা প্ৰায় সত্তৰ শতাংশ লোক আছিল কৃষিৰ লগত জড়িত হৈ আৰু তাৰ পৰৱৰ্তী সময়ত এই লোকসকলৰ সংখ্যা ক্ৰমান্বয়ে কমিব ধৰে কাৰণ শিল্প বাণিজ্য ক্ষেত্ৰৰ প্ৰসাৰ ঘটে আৰু বৰ্তমান কৃষিৰ লগত জড়িত লোকৰ সংখ্যা ষাঠি শতাংশ বুলি ক'ব পাৰি ভাৰতীয় অৰ্থনীতিৰ আন এটা গুৰুত্বপূৰ্ণ বৈশিষ্ট হৈছে বৰ্ধিত নিবনুৱা সমস্যা অৰ্থাৎ নিবনুৱা সমস্যা অতি দ্ৰুতগতিত বৃদ্ধি পাইছে দেশৰ জনসংখ্যা যিহেতু যিমানেই বৃদ্ধি পাব ধৰিছে তেনেকৈ কৰ্মক্ষম লোকৰ সংখ্যাও বৃদ্ধি পাইছে কিন্তু যিহেতু দেশৰ শিল্প উদ্যোগ বাণিজ্য ক্ষেত্ৰ ব্যৱসায় যাতায়ত আদিৰ বিকাশ হোৱা নাই সেই অনুপাতে সেয়ে কৰ্ম ক্ষম বা কৰ্ম যোগ্যতা থকা লোকসকলে কৰ্ম সংস্থাপন লাভ কৰিব পৰা নাই আৰু ইয়াৰ ফলত দেশত জন জনসংখ্যা বৃদ্ধি সমস্যা যিদৰে বৃদ্ধি পাইছে ঠিক তেনেদৰে নিবনুৱা সমস্যা গুৰুত্ব ৰূপ ধাৰণ কৰিছে আৰু লগতে অৰ্থনৈতিক দেশৰ অৰ্থনৈতিক বিকাশতো বাধা আহি পৰিছে কোনো এখন দেশে অৰ্থনৈতিক উন্নয়ন লাভ কৰিবলৈ হ'লে দেশৰ অৰ্থনীতিৰ সকলো খণ্ডৰ বিকাশ ঘটিব লাগিব অৰ্থাৎ অৰ্থনৈতিক খণ্ডসমূহ হৈছে কৃষি শিল্প বাণিজ্য যাতায়ত ইত্যাদি এইবোৰৰ বিকাশ হ'লেহে এখন দেশৰ অৰ্থনৈতিক উন্নয়ন হয় আৰু ভাৰতত এই অৰ্থনৈতিক খণ্ডসমূহৰ ভিতৰত কৃষি খণ্ডই বিশেষ গুৰুত্ব লাভ কৰিছে কাৰণ ভাৰতীয় সমাজখন হৈছে কৃষিভিত্তিক সমাজ কৃষিৰ পৰাই জনসাধাৰণে জীৱনৰ জীৱন ধাৰণৰ মৌলিক প্ৰয়োজনসমূহ পূৰণ কৰি আহিছে ভাৰতীয় অৰ্থনীতি কৃষিখণ্ডই গুৰুত্ব লাভ কৰাৰ প্ৰধান কাৰণসমূহ হৈছে প্ৰথম কাৰণটো হৈছে দেশখনৰ জনসাধাৰণে খাদ্য আহৰণৰ বাবে কৃষিখণ্ডৰ ওপৰতে নিৰ্ভৰ কৰিব লগা হয় অৰ্থাৎ মানুহৰ মৌলিক প্ৰয়োজনসমূহ কৃষিখণ্ডৰ দ্বাৰাই পূৰণ কৰা হৈছে আৰু দ্বিতীয় কাৰণটো হৈছে দেশৰ কৰ্মক্ষম লোকৰ ষাঠি শতাংশতকৈ অধিক লোক কৃষিখণ্ডত নিয়োজিত হৈ আছে আন এটা কাৰণ হৈছে দেশীয় আয়ৰ সৰ্বাধিক অংশ কৃষিখণ্ডই আগবঢ়াইছে অৰ্থাৎ দেশৰ যি উপাৰ্জন হয় সেই উপাৰ্জন প্ৰধানকৈ কৃষিখণ্ডৰ পৰাই আহে যিহেতু কৃষিৰ লগতে অধিকাংশ লোক জড়িত হৈ আছে আন এটা কাৰণ হৈছে ভাৰতত যিবোৰ উদ্যোগ গঢ় লৈ উঠিছে সেই সকলো বেছিভাগ উদ্যোগেই কৃষিভিত্তিক উদ্যোগ হয় কাৰণ কৃষিৰ পৰা লাভ কৰা কেঁচা মালৰ ভিত্তিতে সেই উদ্যোগবোৰ গঢ় লৈ উঠে আৰু লগতে কৃষি কাৰ্য ব্যৱহৃত হোৱা যন্ত্ৰ পাতি আৰু সা সঁজুলি তৈয়াৰ কৰাৰ বাবেও বহুতো উদ্যোগ গঢ় লৈ উঠিছে অৰ্থাৎ কৃষিৰ ওপৰত ভিত্তি কৰিয়ে কিছুমান আপকীয়াকৈ অন্যান্য উদ্যোগ গঢ় লৈ উঠিছে ভাৰতীয় অৰ্থনীতি কৃষিখণ্ডৰ দৰে উদ্যোগৰ ভূমিকাও আছে বা গুৰুত্বও অধিক লঘু গুৰু সকলো ধৰণৰ উদ্যোগে দেশৰ অৰ্থনীতি বিকাশত অৰিহণা যোগাই আহিছে আৰু ভাৰতীয় অৰ্থনীতি উদ্যোগ খণ্ডৰ গুৰুত্বসমূহৰ কাৰণ কি কি জানো আহা লঘু বা গুৰু উদ্যোগ হৈছে লঘু উদ্যোগ হৈছে ক্ষুদ্ৰ উদ্যোগ যিবোৰ কুটিৰ শিল্প বা হস্তশিল্প তেনেধৰণৰ উদ্যোগ হৈছে উদ্যোগবোৰ হৈছে লঘু উদ্যোগৰ ভিতৰত পৰে আৰু গুৰু উদ্যোগ হৈছে যিবোৰ খনি খনিজ উদ্যোগ বা বস্ত্ৰ উদ্যোগ এইবোৰ ভাৰতীয় অৰ্থনীতিত উদ্যোগ খণ্ডৰ গুৰুত্ব থকাৰ প্ৰথম কাৰণটো হৈছে স্বাধীনতাৰ পিছৰ পৰা দেশৰ অৰ্থনীতিত উদ্যোগখণ্ড অৰিহণা ক্ৰমান্বয়ে বৃদ্ধি পাব ধৰিছে যোৱা দুহেজাৰ ন দহ বৰ্ষত ভাৰতবৰ্ষৰ ঘৰুৱা উৎপাদনৰ আঠাইছ শতাংশ কেৱল উদ্যোগ খণ্ডই অৰিহণা যোগাইছে স্বাধীনতাৰ সময়ত উদ্যোগ খণ্ডৰ এই অৰিহণা আছে মাত্ৰ চৈধ্য শতাংশ দেখা যায় যে উদ্যোগৰ সংখ্যা ক্ৰমান্বয়ে বৃদ্ধি পাইছে আৰু সেয়ে ভাৰতীয় অৰ্থনীতিত উদ্যোগৰ ভূমিকা অধিক বুলি ক'ব পাৰি ভাৰতবৰ্ষত বৰ্তমান উদ্যোগৰ সংখ্যা যথেষ্ট পৰিমাণে বৃদ্ধি পাইছে আৰু ইয়াৰ ফলত বহুতো নিবনুৱা লোকে কৰ্মসংস্থাপন লাভ কৰিছে আৰু সেয়ে উদ্যোগ খণ্ডৰ গুৰুত্ব আছে বুলি ক'ব পাৰি আন এটা কাৰণ হৈছে আন্তঃগাঁথনি উন্নয়ন আন্তঃগাঁথনি উন্নয়ন দেশৰ অৰ্থনৈতিক উন্নয়নৰ এটা অপৰিহাৰ্য উপাদান আৰু আন্তঃগাঁথনি উন্নয়ন উন্নয়নৰ ক্ষেত্ৰত উদ্যোগ খণ্ডই বিশেষ অৰিহণা যোগাইছে আন্তঃগাঁথনি অৰ্থ হৈছে দেশৰ অৰ্থনৈতিক উন্নয়নৰ বাবে প্ৰয়োজন হোৱা সা সুবিধাসমূহ উদাহৰণস্বৰূপে ৰাস্তা ঘাট দলং পৰিবহণ ব্যৱস্থা বিজুলী পানী যোগান ইত্যাদি কথা ক'ব পাৰি আৰু লগতে যন্ত্ৰ পাতিৰ কথাও ক'ব পাৰি আৰু এইবোৰৰ উন্নয়নৰ ক্ষেত্ৰত উদ্যোগ খণ্ডই যথেষ্ট পৰিমাণে অৰিহণা যোগায় অৰ্থাৎ যেতিয়া এটা উদ্যোগ স্থাপন কৰা হয় উদ্যোগৰ স্থাপন সদায় নগৰীয়া অঞ্চলৰ কৰা হয় আৰু কেঁচা মাল উপলব্ধ হয় ভিতৰুৱা অঞ্চল বা গ্ৰাম্য অঞ্চলত আৰু তাৰ পৰা কেঁচা মালসমূহ চহৰলৈ বা নগৰলৈ বা উদ্যোগ উদ্যোগ থকা সেই অঞ্চলটোলৈ পৰিবহণ কৰিবৰ বাবে ভাল ৰাস্তা ঘাটৰ প্ৰয়োজন হয় আৰু সেয়ে তাৰ ফলত ৰাস্তা ঘাটৰো বা পৰিবহণৰ উন্নতি হয় ভাৰতীয় অৰ্থনীতিত উদ্যোগ খণ্ডই গুৰুত্ব লাভ কৰাৰ অন্য এটা কাৰণ হৈছে বজাৰৰ সকলো ধৰণৰ সামগ্ৰী উপলব্ধ দেশৰ জনসংখ্যা বৃদ্ধিৰ লগে লগে মানুহৰ অভাৱো বৃদ্ধি পাইছে অৰ্থাৎ মানুহৰ যি প্ৰয়োজনীয়তা সেইবোৰ বৃদ্ধি পাব ধৰিছে আৰু তাৰ লগে লগে ভোগৰ সামগ্ৰীৰ চাহিদাও বৃদ্ধি পাব ধৰিছে আৰু উদ্যোগী বিকাশৰ ফলত এই সকলো ধৰণৰ সামগ্ৰীবোৰ তৈয়াৰ কৰাটো সম্ভৱ হৈছে আৰু বৰ্তমান সময়ত বজাৰত আমি সকলো ধৰণৰ সা সামগ্ৰী লাভ কৰিবলৈ সক্ষম হৈছোঁ কেৱল উদ্যোগীকৰণৰ জৰিয়তে উদ্যোগীকৰণৰ বাবেই সকলো ধৰণৰ খাদ্য বস্তু সাজ পোছাক সা সঁজুলি আদি সকলো উপলব্ধ ভাৰতীয় অৰ্থনীতিত অৰ্থনৈতিক খণ্ডসমূহৰ অন্যতম এটা হৈছে যাতায়ত খণ্ড আৰু যাতায়ত ব্যৱস্থাই হৈছে দেশখনৰ জীৱন ৰেখা অৰ্থাৎ দেশৰ অৰ্থনৈতিক উন্নয়নৰ বাবে যাতায়তে অধিক গুৰুত্বপূৰ্ণ ভূমিকা আগবঢ়ায় অৰ্থনৈতিক খণ্ডসমূহৰ বিকাশৰ বাবে ভাল যাতায়তৰ প্ৰয়োজন হয় অৰ্থনৈতিক খণ্ডসমূহ যেনে কৃষি বিকাশৰ বাবে উন্নতমানৰ বীজ জলসিঞ্চন ব্যৱস্থা আধুনিক যন্ত্ৰপাতি ইত্যাদিৰ প্ৰয়োজন হয় আৰু এইবোৰ পৰিবহণৰ বাবে ভাল যাতায়ত ব্যৱস্থাৰ প্ৰয়োজন আৰু যিহেতু আধুনিক যন্ত্ৰপাতিসমূহ বিদেশৰ পৰা আনিব লগা হয় তাৰ বাবে আকাশী পথৰ আকাশী পথৰ প্ৰয়োজন হয় লগতে কৃষিজাত সামগ্ৰীসমূহ যদি আমি ৰপ্তানি কৰিব বিচাৰোঁ তেতিয়া জলপথৰ প্ৰয়োজন হয় বা আকাশী পথৰ তেতিয়াও প্ৰয়োজন হয় এনেধৰণে যাতায়ত ব্যৱস্থাই ভূমিকা আগবঢ়ায় ইয়াৰোপৰি উদ্যোগ এটা স্থাপন কৰিলে কেঁচা মালৰ প্ৰয়োজন হয় আধুনিক যন্ত্ৰপাতিৰ প্ৰয়োজন হয় আৰু এইবোৰ পৰিবহণৰ ক্ষেত্ৰত স্থলপথে আৰু আকাশী পথে গুৰুত্বপূৰ্ণ ভূমিকা আগবঢ়ায় অৰ্থাৎ আমি ক'ব পাৰোঁ যে কৃষি উদ্যোগ বেপাৰ বাণিজ্য যোগাযোগৰ ক্ষেত্ৰত ক্ষেত্ৰসমূহৰ বিকাশৰ বাবে দক্ষ বা ভাল যাতায়ত ব্যৱস্থাৰ প্ৰয়োজন ভাল যাতায়ত ব্যৱস্থাৰ অবিহনে বেপাৰ বাণিজ্য সম্ভৱ নহয় তাৰোপৰি সামাজিক সাংস্কৃতিক আৰু ৰাজনৈতিক ক্ষেত্ৰৰ বিকাশৰ বাবেও যাতায়ত ব্যৱস্থাই গুৰুত্বপূৰ্ণ ভূমিকা আগবঢ়ায় এখন সমাজৰ বিকাশ হ'বলৈ হ'লে শিক্ষা স্বাস্থ্যৰো বিকাশ হ'ব লাগিব আৰু শিক্ষা স্বাস্থ্যৰ বিকাশৰ ক্ষেত্ৰত যাতায়ত ব্যৱস্থাই গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি আহিছে